আজি ঘোষণা করা হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত লক্ষিমপুরের কেবাগৰাকী কীর্তিমানে জিলাখনের নাম কহিয়া সুনাম কহিয়াবলৈ সক্ষম হয়েছে। এই মুহূর্তত মই উপস্থিত আছো লক্ষিমপুর নগৰ মধ্যমীয়াত। লক্ষিমপুর নগৰ মধ্যমীয়ার সেন্ট মেৰিজৰ এগৰাকী ছাত্র তুসিফ তামান্না রহমানে এইবার রাজ্যখনের ভিতরতে পঞ্চম স্থান দখল করব সক্ষম হয়েছে। মই সহযোগী ক্যামেরা পার্সন ইঞ্জামলে দেখাব, তুসিফ তামান্না রহমানে রাজ্যখনের ভিতরতে 599 নম্বর লাভ করে তেও পঞ্চম স্থান দখল করব সক্ষম হয়েছে। মই এই মুহূর্তে তেওঁৰ ঘৰত আছো, তেওঁ সকলোৱে আদরণি জানাইছে, অভিনন্দন জ্ঞাপন করেছে, অঞ্চলটোর লোকসকল আহি উপস্থিত হয়েছে, পরিয়ালের লোক আহি উপস্থিত হয়েছে, শিক্ষাগুরু আহি উপস্থিত হয়েছে, দেখুৱাইছো। মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম তুসিফৰ ওচৰত। মই প্ৰথমে তোমাক এই ফলাফলৰ কাৰণে অভিনন্দন জ্ঞাপন কৰিছোঁ। তোমাৰ প্ৰথম এনে যিহেতু এটা ভাল ৰিজাল্ট কৰিছা, তোমাৰ ফাৰ্ষ্ট ৰিয়েকচন কি হ'ব? প্ৰথম ৰিয়েকচনটোতো মই চকতে আছিলোঁ, মানে এমেজ হৈ গৈছিলোঁ ৰাতিপুৱা উঠিয়ে যে এনেকুৱা এটা নিউজ শুনিছোঁ, আৰু সুখী হৈছোঁ, এটা গ্লেড হৈছোঁ যে চবৰে এক্সপেক্টেশ্যনত থিয় হ'ব পাইছোঁ। এনেকুৱা তুমি যিহেতু পঞ্চম স্থান পাইছা, পাম বুলি আশা আছিলে নিশ্চয়? ওৱানৰ পৰা টেন বুলি আশা আছিলে, খালি ফিফ্থ বুলি নাছিলে। মোৰ এনে বিশেষকৈ ছেভেন্থৰ পৰা টেন্থৰ ভিতৰতে থাকিম বুলি ভাবিছিলোঁ, ফিফ্থটো আশা কৰা নাছিলে। এতিয়াতো ছেভেন্থৰ পৰা হায়াৰ ৰেংক এটাই পালোঁ, গতিকে বেছি ভাল লাগিছে। এতিয়া ক'ত কেনেকৈ পঢ়িম বুলি ভাবিছা? ইলেভেন টুৱেলভটো মই লখিমপুৰতে পঢ়িম বুলি ভাবিছোঁ, পাছত যি যায় মই এতিয়া ইঞ্জিনিয়াৰিং লাইনত যাব বিচাৰিছোঁ। তোমাৰ ঘৰত কোন কোন আছে? ঘৰত মোৰ মা, মোৰ বা, মোৰ ভাইটি আছে। দেউতা নাই? দেউতা যোৱা বছৰ জুনত প্ৰেচাৰ ষ্ট্ৰকৰ কাৰণে ঢুকালে। জুনৰ 4 তাৰিখে বছৰ হোৱাই নাই। আপুনি কি হয়? মই পেহীয়েক। আজি কেনেকুৱা লাগে? খুব ভাল লাগিছে, দাদা থকা হ'লেতো আৰু ভাল লাগিলে। আৰু এইও লগতে কৰা হ'লে ষ্টেণ্ড কৰিব বুলিয়ে ভাবি আছিলোঁ, দুয়োটা একে সমানে ছেণ্ট মেৰিজত সদায় মানে ফাৰ্ষ্ট ছেকেণ্ড ৰেংকতেই যায়। এক ভালে আপোনাৰ ওচৰলৈ আহিছোঁ ছাৰ, আপুনি খুৰা হয় চাগে, বৰ্তা হয়, কেনেকুৱা আজি অনুভৱ? মোৰ অনুভৱটোৰ আজি মোৰ আনন্দৰ চকুপানী, লগতে মোৰ ভাইটিটোৰ মৃত্যুৰ চকুপানীটো, কাৰণ তাৰ সৰুৰ পৰা আশা আছিলে যে ল'ৰা দুয়োটাই ষ্টেণ্ড কৰাবলৈ যিটো আশা আছিলে, আজি অন্ততঃ এটাই পূৰণ হওঁতে তাৰ আত্মাই অন্ততঃ আজি শান্তি পাব বুলি ভাবি লৈ মোৰ আনন্দ চকুপানীৰ লগতে তাৰ ওপৰতো মোৰ সেইটো লৈ চকুপানী ওলাইছে। যি নহওক, আশা কৰি আছিলোঁ কিবা এটা পজিশ্যন পাব বুলি, পালে পোৱাৰ কাৰণে যিটো পাব লাগে সেইটোৰ পৰা আমি নিজৰ গৌৰৱটোৱে নহয় আমাৰ গাঁৱৰ গৌৰৱ আৰু লখিমপুৰৰ গৌৰৱ হোৱাৰ কাৰণে আমি মানে যি আনন্দ উপভোগ কৰিছোঁ সেইটো আমি মানে প্ৰকাশ কৰিবলৈ অসুবিধা পাইছোঁ। মই মাক আছে, মাকৰ ওচৰলৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু মানুহৰ জীৱনত দুখ কষ্ট থাকে, তথাপিও এটা ভাল ফলাফল আপোনাৰ পুত্ৰই লাভ কৰিছে, এই মুহূৰ্তত কি ক'ব? ভাল লাগিছে, কিন্তু মোৰ যিহেতু দুইজন টুইন, দুইজনে পোৱা হ'লে মোৰ বেছি ভাল লাগিলহেঁতেন, কাৰণ দুইজনে পাবলগীয়া, তাৰমানে কি কাৰণে এজনৰ কমিলে, অঁ সেইকাৰণে মোৰ হেৰিটো দুইজনে লাগে, পিছতে পাওঁ, টেন পজিশ্যনে পাওঁ, পোৱা হ'লে ভাল লাগিলহেঁতেন। তুমি হেৰি টুইন আৰু কি নাম তোমাৰ? মোৰ নাম তুসিন, তুসিন তুসিন। তোমাৰ টোটেল মাৰ্ক কিমান? মই 2 নম্বৰ কমিছে, বিশেষকৈ গম পোৱা নাই। দুয়োগৰাকী যমজ ভাতৃয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিলে, এগৰাকীয়ে পঞ্চম স্থান দখল কৰিবৰ কাৰণে সক্ষম হৈছে আৰু জনোৱা মতে আৰু এগৰাকীয়ে মাত্ৰ 2 নম্বৰৰ কাৰণে স্থান লাভৰ পৰা বঞ্চিত হৈছে। মই পুনৰ মই তোমাৰ ওচৰলৈ আহিবৰ কাৰণে চেষ্টা কৰিছোঁ। আচ্ছা, যিহেতু তুমি ক'লা যে লখিমপুৰতে অধ্যয়ন কৰিম বুলি ক'লা, তুমি নিশ্চয় ছায়েন্সতে যাবা? হয়, ছায়েন্সতে যাম, মানে নিজৰ ধৰি লওক এতিয়া নিজৰ ড্ৰিমটো যদি মানে ৰিয়েলিটিলৈ ট্ৰান্সফৰ্ম কৰিব লাগে তেন্তে আমি এতিয়াৰ পৰাই ষ্টেপ ল'ব লাগিব, আৰু আশা কৰিছোঁ যে সঠিক ষ্টেপ হয় এইটো। তোমাৰ এই সফলতাৰ আঁৰত কি আছে বুলি ভাবা? তাৰপিছত মোৰ চব ৱেল উইচাৰৰে ব্লেছিংছ উইচেছ আছে, বিশেষকৈ মোৰ দেউতা, তেওঁ সৰুৰে পৰা বিচাৰিছিলে যে আমি লাইফত কিবা এটা হওঁ, আৰু আনফৰ্চুনেটলি তেওঁ আজি আমাৰ মাজত নাই, খালি আৰু তেওঁ আৰু মোৰ মাকো বিশেষকৈ থেংকছ দিব বিচাৰিছোঁ, তেওঁক অনুভৱ কৰিব নিদিলে যে আমাৰ মাজত দেউতা নাই, আৰু
ফেব্ৰুৱাৰী মাৰ্চ এই দুই মাহত তেওঁ অহৰহ আমাৰ লগতে লাগি থাকিলে আৰু সেইটোৱে ডিফাৰেঞ্চটো হ'ল চাগে প্ৰবেবলি সেইটোৱে মানে সেই তুমি দৈনিক কিমান ঘণ্টাকৈ পঢ়িছিলা যদি সুধো টাইমিং মতেতোতো ক'ব নোৱাৰি খালি যেনিবা যোনটো ছাবজেক্ট যেতিয়া মন যায় যেতিয়া মনটো আগ্ৰহ লাগে যোনটো ছাবজেক্ট যোনটো কনচেপ্ট পঢ়িবলৈ তেতিয়া সেইটো পঢ়িছিলোঁ এগ্ৰেগেট এনেই ফ'ৰ টু ফাইভ আৱাৰ্ছ হৈ যায় খালি বিশেষ ৰুটিন মতে ক'ব নোৱাৰি সেইটো ফ'ৰ টু ফাইভ আৱাৰ্ছ ইভিনিং হ'ব পাৰে মৰ্ণিং হ'ব পাৰে নাইট তোমাৰ এণ্ড্ৰইড মোবাইল আছিল নে নাই নাই ফেচবুক হোৱাটছআপ নাই তুমি কি ভাবা যে ফেচবুক হোৱাটছআপে আজিৰ যিসকল নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ শৈক্ষিক ক্ষেত্ৰত কিবা প্ৰকাৰে বিৰূপ প্ৰভাৱ পেলাইছে বুলি ভাবা নেকি যিহেতু তোমাৰ নাছিলে যদি থাকিলেহেঁতেন হয়তো এনেকুৱা ফলাফল লাভ নকৰিলাহেঁতেন নেকি এইটো এণ্টায়াৰলি ডিপেণ্ডছ অন হাউ হি ইউজেছ এইটো তাৰ মানে মানসিকতাৰ লগত কথা যদি মানে যোনজনৰ ওচৰত আছে সেইজনে যদি বিশেষ মানে বেছিকৈ লিপ্ত হৈ যায় এইবোৰ ছ'চিয়েল মিডিয়াত কিবাকিবিত তেতিয়া সিহঁতৰ কাৰণে এইটো হেম্পাৰ কৰিব খালি যদি সিহঁতি যদি ইউজফুল মানে ৱেটো জানে সেইটো ইউজ কৰাত তেতিয়া সিহঁতৰ কাৰ্যকৰী হ'ব পাৰে আৰু খালি নিজৰ মন মনটো খালি ইমান ডাইভাৰ্ট কৰি দিব নোৱাৰে পঢ়াৰপৰা আপুনি কি আমাৰ ককাই কয় কেনেকুৱা অনুভৱ আজি বহুত ভাল লাগিছে ভবাৰ দৰে কৰিছে দুইজনে কৰা আপুনিতো বহুত ভালেই লাগিলে ধন্যবাদ জনাইছোঁ সেয়া আছিল পঞ্চম স্থান প্ৰাপ্ত তৌছিফ তামান্না ৰহমানৰ মই ঘৰত উপস্থিত আছোঁ দুয়োগৰাকী ভাতৃয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল যদিও এগৰাকীয়ে স্থান লাভ কৰিছে আন এগৰাকীয়ে স্থান লাভৰ পৰা বঞ্চিত হৈছে মই টাইমেটৰ দৰ্শকসকলক কওঁ লখিমপুৰত যিহেতু প্ৰথম স্থান প্ৰাপ্ত এগৰাকী ছাত্ৰী লখিমপুৰৰ নাৰায়ণপুৰৰ সেই প্ৰথম স্থানপ্ৰাপ্ত ছাত্ৰীগৰাকীৰ দেউতাকো ইতিমধ্যে যোৱা বছৰ 2018 অক্টোবৰ মাহত ইতিমধ্যে মৃত্যু হৈছে আৰু এইগৰাকী পঞ্চম স্থানপ্ৰাপ্ত যিগৰাকী ছাত্ৰ তেওঁৰো দেউতাকৰ ইতিমধ্যে অক্টোবৰ মাহত মৃত্যু হৈছে জুন মাহত মৃত্যু হৈছে দুয়োগৰাকী ছাত্ৰ ছাত্ৰী কৃতি ছাত্ৰ ছাত্ৰী স্থান লাভ কৰিছে দুয়োগৰাকীৰে জুন মাহত পিতৃ মৃত্যু হৈছে এই মুহূৰ্তত মই লখিমপুৰৰ মৈদমীয়া এগৰাকী ছাত্ৰৰ বাসগৃহৰ পৰা তেওঁলোকৰ প্ৰতিক্ৰিয়া মই আপোনালোকক জনোৱাৰ কাৰণে চেষ্টা কৰিলোঁ।